এগৰাকী প্ৰতিভাৱান খেলুৱৈ। খেলেই তেওঁৰ জীৱনৰ একমাত্ৰ লক্ষ্য। নাম দীপামণি ডেকা। এগৰাকী ৰাষ্ট্ৰীয় খেলুৱৈ দৌৰবিদ দীপামণি ডেকা। খেলেই তেওঁৰ জীৱন, খেলেই তেওঁৰ লক্ষ্য। ৰাষ্ট্ৰীয় খেলত বিভিন্ন সময়ত আজৰিবলৈ সক্ষম হৈছিল পদক। প্ৰথমে জিলাভিত্তিত অনুষ্ঠিত দৌৰ প্ৰতিযোগিতাত তিনিটাকৈ সোণৰ পদক লাভ কৰিবলৈ সক্ষম হৈছিল এইগৰাকী দৌৰবিদে। তাৰ পাছত 2019 চনৰ ফেব্ৰুৱাৰীত এখন ৰাষ্ট্ৰীয় খেলত তিনিটাকৈ সোণৰ পদক লাভ কৰিছিল ৰাষ্ট্ৰীয় খেলুৱৈ দীপামণি ডেকাই। মই প্ৰথমে ষ্টেট খেলিছিলোঁ, ইণ্টাৰ ডিষ্ট্ৰিক্ট। তাতে মোৰ তিনিটা মেডেল আছিলে, গ'ল্ড আছিলে তিনিটাই। তাৰপিছত মই নেশ্যনেল খেলিলোঁ অন্ধ্ৰপ্ৰদেশ, তো তাতে মোৰ তিনিটা মেডেল আছিলে, দুটা চিলভাৰ এটা ব্ৰঞ্জ। তাৰপিছত নৰ্থ ইষ্ট মিট সাতখন ষ্টেটৰ মাজত, সেইখন গুৱাহাটীতে হৈছিলে সৰু সজাই, তাতে মোৰ ইণ্ডিভিজুৱেল তিনিটা গ'ল আছিলে, তো আৰু ৰিলেটো খেলিছিলোঁ, তাতো গ'ল আছিলে, টোটেল মোৰ চাৰিটা গ'ল আছিলে। কিছুদিন পূৰ্বে সৰু সজাইত অনুষ্ঠিত নৰ্থ ইষ্ট মিটতো তিনিটাকৈ পদক লাভ কৰিছিল খেলুৱৈগৰাকীয়ে, কিন্তু অৱশেষত থমকি ৰ'ল এইগৰাকী খেলুৱৈৰ জীৱনৰ দৌৰ। কাৰণ সম্প্ৰতি আৰ্থিক অভাৱ খেলুৱৈগৰাকীৰ। এছিয়ান মাষ্টাৰ চেম্পিয়নশ্বিপৰ কাৰণে ছিলেক্ট হৈছোঁ, বাট মানে এইখন এতিয়া চলি আছে, মোক খুব দুখেৰে জনাবলগীয়া হৈছে। তো মানে পইচাৰ অভাৱৰ কাৰণে মই যাব নোৱাৰিলোঁ খেলিবৰ কাৰণে, এইখন মালয়েছিয়া ছাৰাৱাক কোচিঙত। মিনিমাম 1,00,000 লাগে আৰু ছিলেকশ্যনটো। এইটো কোৱালিফাইড যেতিয়া নেশ্যনেলত মেডেল থাকিব, যিখিনি নেশ্যনেলত মেডেল পায় সেইখিনিক ছিলেক্ট কৰে মানে। হয়, চলিত বৰ্ষত ডিচেম্বৰ 2 তাৰিখৰ পৰা 7 তাৰিখলৈ মালয়েছিয়াৰ ছাৰাৱাক কোচিঙত অনুষ্ঠিত হৈছে এছিয়ান মাষ্টাৰ চেম্পিয়নশ্বিপ। আৰ্থিকভাৱে দুৰ্বল এইগৰাকী ৰাষ্ট্ৰীয় খেলুৱৈও আছিয়ান মাষ্টাৰ চেম্পিয়নশ্বিপত নিৰ্বাচিত হৈছিল, কিন্তু তাৰ পিছতো আৰ্থিক অভাৱৰ বাবে থমকি ৰ'বলগীয়া হৈছে দীপামণি। দৌৰবিদ দীপামণিয়ে চৰকাৰক বাৰে বাৰে আবেদন কৰাৰ পাছতো সহায় লাভ নকৰিলে চৰকাৰৰ পৰা। চৰকাৰৰ পৰা কোনো ধৰণৰ সুবিধা অলপো দিয়া নাই মানে। মই স্পৰ্টছৰ অফিচত এতিয়াও মোৰ মানে ফাইনেন্সিয়েল এছেচমেণ্টৰ ওপৰত দিয়া থোৱা আছে, এপ্লিকেশ্যন দি থোৱা আছে। তো অকণমান সহায় বিচাৰি পেলাই খেলিব যাবৰ কাৰণে, তো আৰু স্পৰ্টছত বহুত মেইনটেইন কৰিবলগীয়া হয়, গোটেইখিনি মিলাই মই কিবা এটা বিচাৰিছিলোঁ, বাট এতিয়ালৈ মই ৰেছপন্স পোৱা নাই। কিন্তু যি সময়ত চৰকাৰে ৰাজ্যৰ খেল জগতক আগুৱাই নিয়াৰ বাবে বিভিন্ন আঁচনিৰ কথা ঘোষণা কৰিছে, তেনে সময়তে দীপামণিৰ দৰে খেলুৱৈ আৰ্থিক দীনতাৰ বাবে থমকিব লগাটো চিন্তনীয় বিষয়। ভিডিঅ' জাৰ্নেলিষ্ট ৰাজুৰ সৈতে গুৱাহাটীৰ পৰা বিচিত্ৰ ৰাজবংশী, প্ৰাগ নিউজ।